হেল্ল' গাইজ স্বাগতম জনাইছোঁ আপোনালোকক ডিকোড আছামৰ টেকনিকেল তথ্য শিতানলৈ। আজি কিছুদিনৰ পৰা আমি সকলোৱে ফেচবুকত এটা নতুন ফিচাৰ দেখিবলৈ পাই আছোঁ, যিটো হৈছে ৰুম। বহুতে এই ফিচাৰটোৰ বিষয়ে বুজিব পৰা নাই যে ইয়াৰ দ্বাৰা কি কৰা হয় বা ই কেনেদৰে কাম কৰে। আমাৰ এই ভিডিঅ'টো আজি ফেচবুকৰ ৰুম আৰু ইয়াৰ সা সুবিধাসমূহৰ বিষয়ে বনোৱা হৈছে। তেন্তে বলক বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ ক্ৰেক দ্য ফেক্ট। ফেচবুক ৰুমটো হৈছে জুম, গুগল মিট আদিৰ দৰে এটা ভিডিঅ' কনফাৰেন্সিং টুল, য'ত আপোনালোকে একে সময়তে বহুকেইজন ব্যক্তিৰ সৈতে ভিডিঅ' চাট কৰিব পাৰিব। লগতে ই আপোনালোকক আন বহুতো সুবিধাও প্ৰদান কৰে। লগতে আপোনালোকে এটা ইম্পৰ্টেণ্ট কথা জানি থওক যে এই ফেচবুক ৰুম ফিচাৰটোৰ সুবিধাসমূহ পাবলৈ হ'লে আপোনালোকৰ মোবাইলত ফেচবুক মেছেঞ্জাৰ এপ থকাটো অতিকৈ প্ৰয়োজনীয়, অন্যথা এই ফিচাৰটো ঠিকমতে কাম নকৰিব। এতিয়া বলক আমি চাওঁ ইয়াক ব্যৱহাৰ কেনেকৈ কৰিব পাৰি। প্ৰথমতে আপোনালোকে এইটো চাই লওক যে আপোনালোকৰ ফেচবুক এপটোত ক্ৰিয়েট ৰুম অপশ্যনটো আহিছে নে অহা নাই, আৰু যদি অহা নাই আপোনালোকে প্লে ষ্ট'ৰত গৈ এপটো আপডেট কৰি লওক। আৰু আপডেট কৰাৰ পিছত আপোনালোকৰো এনেকৈ ক্ৰিয়েট ৰুম অপশ্যনটো ইয়াত শ্ব' কৰিব। ইয়াত দেখে ক্ৰিয়েট ৰুম, আমি তাত ক্লিক কৰিলোঁ আৰু ক্লিক কৰাৰ পিছত আপোনালোকক তিনিটা এনেকৈ অপশ্যন দেখুৱাব। প্ৰথমটো হৈছে ৰুম এক্টিভিটি, ছেকেণ্ডটো হৈছে হু ইজ ইনভাইটেড আৰু থাৰ্ডটো ষ্টাৰ্ট টাইম। আমি ৰুম এক্টিভিটিত ক্লিক কৰিলোঁ আৰু ইয়াত আপোনালোকে কি কৰিব পাৰিব যে এই ৰুমটো আপোনালোকে কিহৰ বাবে ক্ৰিয়েট কৰি আছে সেইটো আপোনালোকে ইয়াত চিলেক্ট কৰিব পাৰিব। বিভিন্ন অপশ্যন দি আছে, আমি যিকোনো এটা লৈ ল'লোঁ। হেঙিং আউটটো আমি চিলেক্ট কৰিলোঁ আৰু সেইটো চিলেক্ট কৰি ইয়াত ছেভ অপশ্যনটোত ক্লিক কৰি দিলোঁ। আৰু দ্বিতীয় অপশ্যনটো আছে হু ইজ ইনভাইটেড, মানে আমি যিটো ৰুম ক্ৰিয়েট কৰিম তাত আমি কোন মানুহক এড কৰিম। ইয়াত দুটা অপশ্যন দি আছে, ফ্ৰেণ্ডছ, স্পেচিফিক পিপল। আৰু ফ্ৰেণ্ডছ মানে কি, আপোনালোকৰ ফেচবুকত যিমানবোৰ ফ্ৰেণ্ড আছে সেই গোটেইকেইজনলৈ ইনভাইটেশ্যন গুচি যাব। আৰু স্পেচিফিক পিপল মানে আমি নিজৰ ইচ্ছামতে মানুহকেইজনমান চিলেক্ট কৰি ল'ব পাৰোঁ। এতিয়া আমি চাৰ্চ বাৰত গৈ যিজন মানুহৰ লগত আমি ৰুমটো ক্ৰিয়েট কৰিব বিচাৰোঁ সেইজনক আমি বাৰু বিচাৰি উলিয়ালোঁ। আৰু মই আপোনালোকক কৈ থওঁ যে এই যিটো ফেচবুকৰ ক্ৰিয়েট ৰুম অপশ্যন আছে তাত আপোনালোকে মেক্সিমাম 50জন মানুহ এড কৰিব পাৰিব। আপোনালোকে জুমতো দেখিছিল, জুম যিটো এপ আছে যদি আপোনালোকে ব্যৱহাৰ কৰিছিল তাতো আমি পাইছোঁ যে 50জন মানুহ এড কৰিব পাৰি। ইয়াতো সেই সুবিধাটো দিয়া হৈছে। গতিকে এইজন আমি চিলেক্ট কৰি ইনভাইট অপশ্যনটোত ক্লিক কৰি দিলোঁ আৰু ক্লিক কৰাৰ পিছত ইয়াত ছেভত ক্লিক কৰিলোঁ। আৰু লাষ্টত যিটো অপশ্যন আছে ষ্টাৰ্ট টাইম, ষ্টাৰ্ট টাইমটো মানে কি জুম এপৰ দৰে একে আমি ইয়াত ডেট আৰু টাইমটো আমি চিলেক্ট কৰিব পাৰোঁ। কিমান সময়ত পিছত আমাৰ তাৰমানে যিটো যিটো ফেচবুক ক্ৰিয়েট ৰুমৰ যিটো অপশ্যন আছে কিমান সময়ত আৰম্ভ হ'ব সেইটো আমি ইয়াত চিলেক্ট কৰিব পাৰোঁ। আৰু চিলেক্ট কৰি উঠি আমি ইয়াত ছেভত ক্লিক কৰিলোঁ। ছেভত ক্লিক কৰাৰ পিছত ক্ৰিয়েট ৰুম অপশ্যনটোত এবাৰ ক্লিক কৰি দিলোঁ। আৰু ক্লিক কৰাৰ লগে লগে যিজন মানুহক আমি ইনভাইট কৰিছোঁ, বা এজনেই হওক বা যিমানজনেই হওক, 50জনেই হওক, যিকেইজন মানুহক আমি ইনভাইট কৰিছোঁ গোটেইকেইজনৰ তাত আমাৰ এই যিটো ইনভাইটেশ্যন মেছেজ আছে এই ইনভাইটেশ্যন মেছেজটো গোটেইকেইজন তাত গুচি যাব। আৰু গুচি যোৱাৰ পিছত তেওঁলোকৰ তাতে যিটো লিংক আছে সেই লিংকটোত ক্লিক কৰাৰ লগে লগে জইন ৰুম অপশ্যনটো তাত দেখুৱাব। আৰু জইন ৰুমত ক্লিক কৰাৰ লগে লগে তেওঁলোকে সেই ৰুমটোত জইন হৈ যাব। আৰু চাৰ্টটো ষ্টাৰ্ট হোৱাৰ পিছত আমি তলৰ এখন পেনেলত কেইটামান অপশ্যন দেখিবলৈ পাম। আৰু সেই পেনেলখন ওপৰ পিনে টানি দিলে আমি এটা খুব ইণ্টাৰেষ্টিং অপশ্যন পাম, সেইটো হৈছে শ্বেয়াৰ ইউৰ স্ক্ৰীণ। মানে আমি আমাৰ স্ক্ৰীণখনত, মোবাইলৰ স্ক্ৰীণত যিবিলাক কাম কৰি থাকোঁ সেইবিলাক আমি আমাৰ যিটো চাৰ্টত থকা গোটেইকেইজন মেম্বাৰৰ সৈতে আমি সেইবিলাক শ্বেয়াৰ কৰিব পাৰোঁ। ধৰক আমি আমাক কিবা এটা বস্তু আমি বাকীজন মেম্বাৰক দেখুৱাব লাগে, তেতিয়াহ'লে আমি মোবাইলত যিবিলাক কাম কৰোঁ সেইবিলাক পূৰা লাইভ তেওঁলোকে দেখিবলৈ পাব। তো এইটোৱে আছিল ফেচবুক ৰুম আৰু ইয়াৰ সুবিধাসমূহ। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোক কমেণ্ট বক্সত জনাব যে ফেচবুকৰ নতুন ফিচাৰটো আপোনালোকে কেনেকুৱা পাইছে। আমাৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টা বটনটো ক্লিক কৰি দিব। তো আজিলৈ ইমানে, পিছত লগ পাম নতুন এটা ভিডিঅ' লৈ। জয় আই অসম।